অভয়পুরীত এইবার গাড়ি চুর। দীঘিলঘিলাই ঘুরি ফুড়িছে গাড়ি চুর আর মোবাইল চুরে। নতুন নতুন পদ্ধতি অবলম্বন করে চুরে চলাইছে চুরি কার্য। কিন্তু অভয়পুরীত নতুন পদ্ধতিরেই চুরে গাড়ি চুরি করবলে গই ব্যর্থ হয়েছিল। চালকর উপস্থিত বুদ্ধির বাবেই ব্যর্থ হল গাড়ি চুর। মুফজ্জল হুসেইন নামৰ ব্যক্তি এজনৰ গাড়ী চিকিৎসালয়ত ৰোগী অনাৰ চলেৰেই ভাড়াত লৈছিল ছাদ্দাম হুসেইন নামৰ এই ধৃত চোৰটোৱে। গাড়ী চুৰি কাৰ্যত ব্যৰ্থ হোৱা এই ধৃত চোৰটোৱে মোবাইল চুৰি কৰি পলায়ন কৰিছিল ছাদ্দাম হুসেইনে, আৰু চুৰি কৰা মোবাইলটো বন্ধকত থৈছিল চোৰটোৱে। আৰু সোমবাৰে বন্ধকত থোৱা চুৰি মোবাইল নিবলৈ আহোঁতেই হাতেলোতে ধৰা পৰে চোৰ ছাদ্দাম হুসেইনে। নর্থ বঙাইগাঁও পি পির আরক্ষীর ঘটনাস্থলীত উপস্থিত হয়, আটক করে এই ধৃত চোরটুক। কি হয়েছিল ভাইটি? আজি তেওঁর নাম হল ছাদ্দাম হুসেইন। তেওঁ যোৱা শুক্রবারে আমার ঘরত আহি পেলায় মোক কলে যে মিঠু এজাগাত যাম বোলা, এজনের তাতে এজন মোর রিলেটিভ এজন আছে হসপিটালত, তেওঁক উঠাই লৈ আনিম। তেনেকে মই তেওঁর লগত গলো। যোৱা পিছত রাস্তাত এজন মানুষ আছিল, তেখেতে উঠাইছে। উঠোৱাৰ পিছত মই ক'লোঁ এজনতো বেমাৰী নহয়, ভাল মানুহ দেখোন। তেনেকৈ কোৱাৰ পিছত তেওঁ ক'লে যে হ'ব, আৰু অকণমান আগত আছে। তেনেকৈ মই গৈ আছোঁ, তেখেতে আকৌ দুজন মিলি পেলাই প্লেন কৰিছে মোক মাৰি গাড়ীখন লৈ যাব। তাৰপিছত তেওঁৰ লগত যোন উঠিছিল সেইজনক মই চিনি নাপালোঁ। তেওঁ মোৰ ড্ৰাইভাৰ ছিটৰ পিছপিনে এনেকৈ আউজি ধৰি বহি আছিল মোৰ লগত। বহি থকাৰ পিছত মই ছিটটো আপ কৰি ল'লোঁ আৰু চাৰিটা গ্লাছে মই নুমাই দিলোঁ। নুমাই দিয়াৰ পিছত তেনেকৈ লৈ যাই আছোঁ। লৈ যোৱাৰ পিছত হঠাৎ গাড়ীখনৰ সেলফে কাম নকৰা হ'ল, মিটাৰত লাইন নোপোৱা হ'ল, গাড়ীখন ষ্টাৰ্ট বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাৰ ফলত মই ৰোড ছাইড এচিষ্টেণ্ট মাতি দিলোঁ, অনলাইন লোকেশ্যন দি পেলাই। মাতি দিয়াৰ পিছত তেখেতলোকে আহিল, আহি পেলাই গাড়ীখন ৰিকভাৰ কৰি পেলাই বঙাইগাঁও মেগনা হুণ্ডাই শ্ব'ৰুমত লৈ আনিলে। লৈ অনাৰ পিছত তেখেত দুজন আছিলে লগত, দুজন লগত থকা অৱস্থাত তেওঁ ছাদ্দাম হুসেইনে মোৰ পৰা মোবাইলটো ল'লে, ফোন কৰিম বুলি কৈ লৈ পেলাই মোবাইলটো ছুইচ অফ কৰিলে। আৰু তেওঁ বিজনী জিলাৰ গৰৈমাৰীত মোবাইলটো বন্ধক থৈ দিছিলে। সেই লোকেশ্যন মতে গৈ তেওঁক মোবাইলটো ক'ত আছে আমি গৈ চাই আহিছোঁ। চাই অহাৰ পিছত আজি আকৌ তেওঁ মোবাইলটো ল'ব কাৰণে গৈছিল, আমি তাতে ৰাইজে মিলি তেওঁক আবদ্ধ কৰিছোঁ। তেওঁক ক'ৰ পৰা লৈ অহা হৈছে? ইয়াতে অভয়পুৰীত গৰৈমাৰী বিজনী জিলাৰ গৰৈমাৰীৰ পৰা লৈ অনা হৈছে, উঠি থকাৰ পৰা। আচ্ছা, এই আৰক্ষীক অৱগত কৰা হৈছে? আৰক্ষী নৰ্থ বঙাইগাঁও পেট্ৰল পোষ্টত এজাহাৰ দাখিল কৰা হৈছে আৰু সেই কেছটো ৰেজিষ্টাৰ হৈছে। এতিয়া আৰক্ষী আহি আছে, আৰক্ষীৰ হাতত আমি চমজাই দিম। তেওঁ কি তোমাৰ গাড়ীখন লৈ যাব খুজিছিলে? গাড়ীখন লৈ যাব খুজিছিল মোক মাৰি পেলাই। আৰু এটা কথা, যাই থকা অৱস্থাত বৰিগাঁও অভয়পুৰীৰ বৰিগাঁৱত আলম নামৰ এজন ল'ৰাৰ পৰা তেখেতে ড্ৰাগছ লৈছিল। ড্ৰাগছ লৈ ক'ত তাতে বোলে ড্ৰাগছ মাৰি আহিছিল, হাতত চিৰিঞ্জ মাৰি আহিছিল, মাৰি পেলাই মোৰ গাড়ীত উঠিলে। তাৰপিছৰ পৰা তেওঁৰ আৰু চেন্স নাই, ৰাস্তা ক'ত কি কেনেকৈ কথা কয়। তেতিয়াৰ পৰা মোৰ ডাউট হৈছিল। ডাউট হোৱাৰ লগে লগে মই লোকেশ্যন শ্বেয়াৰ কৰি আছোঁ, মই ক'ত আছোঁ মই লোকেশ্যন শ্বেয়াৰ কৰি আছোঁ। তাৰপিছত তেনেকৈ গাড়ীখন বন্ধ হৈ গ'ল, তেখেতে গাড়ী ল'ব নোৱাৰিলে, লাষ্টত মোৰ মোবাইলটো লৈ পলাতক। অভয়পুৰীৰ পৰা ব্যুৰ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope tormented my heart, longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.